অহাৰ ৰসদৈ টিপামৰ ভাদৈ আৰু মহগুদিৰ আঘোণী বাই ভাদৈ পাঁচআলি হ'ল আৰু ইয়াত পাঁচটা ৰাস্তাও মানে পাঁচটা আছে সেইটো কাৰণে ভাদৈ পাঁচআালি বুলি কোৱা হয় এই জেগাডোখৰ বৰষুণ গৰুটা চাউলুং চুকাফাই বাৰশ আঠাইছ খ্ৰীষ্টাব্দত আঘোণ মাহত কৃষ্ট দেৱতাক স্মৰণ কৰি নিজৰ মানে বগা ঘোঁৰা বলি দি প্ৰথম ৰাজধানী প্ৰতিষ্ঠা কৰিছিল আশা কৰোঁ আপোনালোক সকলো ভালে আছে পুনৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে জনাইছোঁ স্বাগতম আৰু আজি এফালে এটা স্পেচিয়েল জেগা এখন হিষ্টৰিকেল প্লেচলৈ যাবলৈ বুলি ওলাইছোঁ ত' ব'লক গৈ পাই দেখাই আছো ক'ত গৈ আছো নাই দেখা ব'লক তেতিয়াহ'লে গৈ থাকোঁ নাই চোৱা আইতাহঁত উঠিলে ইমান যত্ন কৰি উঠিছে বাহ বাহা হেল্ল' আমি এতিয়া গৈ আছোঁ আহোমৰ প্ৰথমখন অস্থায়ী ৰাজধানী দীপামলৈ বুলি যোনখনলৈ আমি মানে প্ৰথমতে ভাদৌ ডিব্ৰুগড়ৰ পৰা আহিলে মানে ভাদ পাঠলৈ বুলি যাব লাগিব প্ৰথমতে আমি লিখিম পাটকা ৰিজাৰ্ভৰ মাজেদি যাম এতিয়া আৰু ইফালে ডিব্ৰুগড়ৰ পৰা পাই গ'লেও মানে প্ৰথম ভাদ পাঠফালৈ যাব লাগিব তাৰপিছত আৰু ইফালে যাবগৈ লাগিব দেখাই যাম আপোনালোকক চাই যাব ভিডিঅ'টো এটা ধুনীয়া ভিডিঅ' হ'ব বুৰঞ্জী প্ৰকৃত এনেকুৱা ঠাইলৈ যাবলৈ বুলি আহিছোঁ আপোনালোককো দেখুৱাম এতিয়া আমি দিহিং পাটকাই ৰিজাৰ্ভৰ মাছ পাইছোহি আৰু দিহিং পাটকাই ৰিজাৰ্ভ এয়া দেখিছে নহয় কিমান ঘন জংঘল চাৰিওফালে জংঘল জংঘলৰ মাজে মাজে গৈ আছে আমি প্ৰায় পোন্ধৰ কিলোমিটাৰ জংঘল আছে মানে পোন্ধৰ কিলোমিটাৰ গ'লে মানে আকৌ নৰ্মেল ৰাস্তা পামগৈ আৰু তাৰপিছত অলপ পিছতে ভাদ পাচলি পামগৈ ইয়াত কেতিয়াবা হাতিও ঊলায় ৰাস্তাত বৰষুণ চৰষুণ দিলে মানে লগ লগ পায় আমি এবাৰ লগ পাইছিলোঁ আগতে আহোঁতে একদম কাষতে আছিলে হাতি এয়া এইখন দেখিছে নহয় নয় সাইন বোর্ড লাগিয়েছে পাতকায় ৰাষ্ট্ৰীয় উদ্যান আৰু অলপ দূৰ আহিয়ে দেখিলেনে আপোনাৰ গাড়ী আগে আগে এটা বান্দৰ ধৰিছে ৰগা বান্দৰ মানে সোণালী বান্দৰ দেখিছেনে তাকে দেখি পিনি আমি গাড়ীখন ৰখালোঁ আৰু আমাৰ গাড়ীতে মানে কলো আছিলে কল দিবলৈ তাক চেষ্টা কৰিলোঁ কিন্তু সি মানে গছৰ আঁৰত লুকাই দিলে আৰু তাৰপাছত কলটো তাক দলিয়াই দিওঁ সি মানে খাবলৈ মানে একচুৱেলি ভয় কৰিছে চাগে পাছত চাগে আহি সি খাবহি ইয়াৰ পাছত সি গছৰ আঁৰত লুকাই আছে মই তাক ভিডিঅ' কৰিলোঁ আৰু কলটো দিলোঁ কিন্তু সি খাবলৈ মানে ভয় খাই যায় তাৰপাছত আৰু এটা কল দিলে তেতিয়া সি দৌৰি পিনি মানে ভয় খাই চাগে কিবা আমি মাৰিছোঁ বুলি সি ওপৰলৈ তাৰপৰা উঠি যায় গছলৈ সেই গছত উঠোঁ উঠো কৰি আছে তাৰপিছত ই উঠি গ'ল দেখিলেনে উঠি গ'লগৈ পাছত চাগে খাব আৰু চাগে কলটো আমি যোৱাৰ পাছত খাব চাগৈ আৰু কলটো মই আৰু অলপ ওচৰলৈ চপাই দিলোঁ সেই গছত উঠি গ'ল দেখিলেনে আমি আৰু অলপ দূৰ গ'লেই ভাদ পাচলি পামগৈ সকলোৱে জানেই আহোমৰ তিনিগৰাকী বিখ্যাত মহিলা ৰহা ৰস দৈ টিপামৰ ভাদৈ আৰু মহগুদি আগমনী বাই সেই ভাদৈ নামেৰেই মানে এই ঠাইডুকুৰা নাম ভাদৈ পাঁচআলি হ'ল আৰু ইয়াত পাঁচটা ৰাস্তাও মানে পাঁচটা আছে সেইটো কাৰণে ভাদৈ পাঁচআলি বুলি কোৱা হয় এই জেগাডোখৰ আৰু তাৰে ওচৰতে আছে টিপাম আমি এতিয়া বৰ্তমান সেই টিপামলৈকে গৈ আছোঁ মানে আহোমৰ প্ৰথমখন অস্থায়ী ৰাজধানী আৰু আমি আহি আহি পালহৈ পাম ভাদৈ কনিষ্ঠ মহাবিদ্যালয় আৰু তাৰ কাষতে আপোনাৰ এইখিনি যে এটা ষ্টেচু মানে তিনিজনী মূৰ্তি মানে মহিলাৰ মানে আপোনাৰ প্ৰতিমূৰ্তি ইয়াত দাঙি ধৰিছে আৰু এই তিনিগৰাকী মহিলা হ'ল আপোনাৰ ৰহা ৰদৈ পিপামৰ ভাদৈ আৰু ফলগুৰি আঘুনি বাই আৰু অসমীয়াত এষাৰ ডাকৰ পচন আছে যে তিনি বাই ভনী কান্দে কান্ধত ধৰা ধৰি কিন্তু সম্বন্ধত একোৱেই নাই যিহেতু আহোম সম্ৰাজ্যৰ আপোনাৰ নিকৃষ্ট ৰাজনীতি কৰা আপোনাৰ মন্ত্ৰী আছিলে লালুখুলা বৰফুকন আৰু লালুখুলা বৰফুকন প্ৰথমতে ল'ৰা ৰজাৰ আদেশত মানে আপোনাৰ গদাপানিক অংগশুদ কৰিবলৈ পঠাইছিলে যিহেতু গদাপানী একমাত্ৰ উপযুক্ত মানে ৰাজকোঁৱৰ আছিলে আপোনাৰ ৰজা সবৰ কাৰণে কিন্তু তেওঁৰ কূটনীতিত তেওঁকো মানে আপোনাৰ অৱসুখ কৰিবলৈ প্ৰস্তুত হৈছিলে আৰু এই তিনিজনী মাইকী মানুহে তেওঁলোকৰ আত্মীয় ঢুকালে বুলি কান্দি কান্দি তেওঁ ঘেৰি পিনি মানে সেই সৈন্যৰ পৰা মানে ৰক্ষা কৰিছিলে আৰু চাওক আমি এইয়া আপোনাৰ পালোহি আপোনাৰ ভাদৈ পাচলি আৰু ভাদৈ নামটোতো গম পালে কেনেকৈ আহিলে যে সেই বিখ্যাত মহিলা তিনিগৰাকী এগৰাকী যিগৰাকীৰ নাম আছিলে ভাদৈ আৰু আমি এইফালৰ পৰা এতিয়া আমি লেফ্ট চাইডত যাব লাগিব আৰু লেফ্ট চাইডে আপুনি গ'লেই আপুনি দেখিব এখন তোৰণ আপোনাৰ বুঢ়া ডাঙৰীয়া থানলৈ বুলি এখন তুৰণ লেখা আছে ট্ৰিপাম বুঢ়া ডাঙৰীয়া থান আৰু এইখনৰ তল তলেদি আমি যাব লাগিব আৰু গৈ থাকিলে আপোনাৰ পাঁচ দহ কিলোমিটাৰ যোৱাৰ পাছত আপুনি টিপামখন পাবগৈ আপুনি আৰু আজি ইয়াত বজাৰো পৰিছে ইয়াত দেখিছেনে তেতিয়াহ'লে ব'লক আমি গৈ থাকোঁ আহি থাকোঁতে আমি ৰাস্তাতে দেখিলোঁ এয়া ভেড়া ছাগলী ইমান ওচৰৰ পৰা প্ৰথমবাৰ দেখিছোঁ চাওকচোন বহুতখিনি আছে মানে আৰু এইফালে অলপ দূৰলৈ এখন ৰিজৰ্ট বনাই আছে অ'পেনিং হোৱা নাই এতিয়ালৈকে আৰু আমি আহি আহি আপোনাৰ টিপাম পামেই আৰু আৰু চাওক আপুনি এইফালে চাওক কি সুন্দৰ সেউজীয়া মানে ধাননি পথাৰ আৰু এই সুন্দৰ সেউজীয়া আপোনাৰ পথাৰখন দেখি গাড়ীখন মই নৰখাই থাকিব নোৱাৰিলোঁ আৰু দেখিছেনে আপুনি ইয়াৰ পৰা আপুনি দেখা পায় এই টিপাম যিখন পাহাৰ সেই পাহাৰখন দেখা পায় আৰু আমি আহি আহি অগুৰিত তিনিআলি পালোহি আৰু এই তিনিআলিটোৱে আমি ৰাইট চাইডে যাব লাগিব আৰু ইয়াৰ চক আমাৰ ষ্টকখনৰ লেখা আছে দীপাম থানলৈ ঠিক আছেনে আৰু ইফালে নেপালী মন্দিৰ তেতিয়াহ'লে আমি ব'লক আমি ৰাইট চাইডে যাওঁ আৰু এয়া চাওকচোন ইমান ধুনীয়া লাগিছে পাহাৰখনতে বাগান কৰিছে সেইকাৰণে ওখ চাপ হৈ আছে সেইকাৰণে বেছি ভাল লাগিছে মানে দেখিবলৈ আহিলে গম পাব ইয়াত মানে এনেই ফটো দেখাতকৈ ইয়ালৈ আহিলে মানে ইয়াৰ আচল সৌন্দৰ্যটো মানে ভাল ভালদৰে উপভোগ কৰিব পাৰি আৰু আহি আহি আমি পালোঁহি ইয়াত টিপাম বুঢ়া ডাঙৰীয়া থান ইয়াৰ পৰাও আমি আৰু অলপ আগলৈ যাব লাগিব ঠাইখিনি প্ৰাকৃতিক সৌন্দৰ্য দেখিছেনে ইমান ধুনীয়া চালাই চাই থাকিবলৈ মন যায় আৰু এয়া সেউজীয়া পাহাৰৰ মাজে মাজে চাহ গছৰ মাজে মাজে আমি আহি টিপাম পা পাইছোঁহি আৰু আমি আৰু এইখন এখন টেম্প'ৰেৰী গেট বনাই থৈছে এইফালেদিয়ে আমি ওপৰলৈ যাব লাগিব ইয়াতে মানে চাউলুং চুকাফাই ওখ চাপৰ ঠাইবোৰ দেখি এই ঠাইডোখৰ নাম টিপাম ৰাখিছিল আৰু তিপাম যিহেত এটা টাইভাষাৰ শব্দ হয় সি মানে হৈছে ঠাই আৰু পাম মানে ওখ সেই ওখ জেগাখিনিৰ নাম টিপাম ৰাখিছিল সুদূৰ দক্ষিণ চীনৰ ইউনান প্ৰদেশৰ পৰা আহি চাওলুং চুকাফাই এই টিপামত ৰাজধানী পাতিছিলহি যিহেতু ঠাইখিনি ওখ চাপ সেইকাৰণে তেওঁ বিভিন্ন বিপদৰ পৰা বানপানীয়ে হওক মানে প্ৰাকৃতিক দুৰ্যোগৰ পৰা ৰক্ষা পাবৰ বাবে এইখিনি ঠাইতেই ৰাজধানী পাতিছিল আৰু ইয়াতে তেওঁ বাৰশ আঠাইছ খ্ৰীষ্টাব্দত বৰাহী মৰাণ মটক এনেদৰে সাতটা জনগোষ্ঠীৰ লগত মিলাপ্ৰীতিৰে মৰমেৰে বস কৰি ইয়াতে ৰাজ্য স্থাপন কৰিছিল আৰু তেওঁ প্ৰায় তিনি বছৰ দিন ইয়াতে আছিল আৰু ইয়াতে থাকিয়ে তেওঁ ৰাজ্য বিস্তাৰৰ বাবে অন্য অন্য ঠাইৰ সন্ধান কৰিছিল আৰু ইয়াৰ পৰা তেওঁ গৈছিলগৈ ইয়াত প্ৰায় তিনিবছৰ থকাৰ পাছত তেওঁ হাবুঙলৈ গৈছিল সেয়ে হাবুঙত আহোমৰ দ্বিতীয়খন অস্থায়ী ৰাজধানী বুলি কোৱা হয় আৰু এইদৰে আপোনাৰ কমেও পাঁচশমান চিৰি বগাই পিনি আমি ওপৰলৈ যাব লাগিব আৰু ওপৰত গৈ পামগৈ আমি দেওশালী থান আৰু দেখিছেনে কি সুন্দৰ প্ৰাকৃতিক পৰিৱেশ আৰু এই চাহপাত গছবিলাক আজি সেউজীয়াই আৰু জেগাডোখৰ আৰু মনোমোহা কৰি তুলিছে আৰু পাহাৰৰ যিটো ওপৰভাগটো মানে পাহাৰৰ ওপৰফালে আপোনাৰ কমিও আপোনাৰ চাৰিশ ফুটতকৈ অধিক হ'ব যেন লাগিছে আৰু এইফালে চব ভাগৰি পৰিছে দেখিছেনে এওঁলোক ভাগৰি পৰিছে মাও ভা ভাগৰি পৰিছে তাৰপৰা মা নোৱাৰিম বুলিয়ে কৈছে চাওঁ এতিয়া কি কৰোঁ এইফালে মা আপোনাক বহি দিলে এইফালে দেখিছেনে এই তাত গৈ মা বহি দিলে নোৱাৰিছে আৰু যাব আমি গৈ পিনি চাই আহোঁগৈ যিহেতু ইমান দূৰ আহিলোঁ গতিকে যাত যাবই লাগিব ইফালে মামীও ভাগৰি পৰিছে তেতিয়াহ'লে ব'লক গৈ থাকোঁ দেহা ব'লা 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 আহক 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 সোনকালে আহক আৰু এই টিপামতেই দেউতা ঈশ্বৰৰ স্বৰ্গদেউ চুকাফাই তেওঁ ৰাতি সপোনত মানে লাংকৰি দেৱতাক সপোনত দেখিছিলে আৰু সেই দেখাৰ পাছতে তেওঁ আজ্ঞা অনুসৰি নিজৰ মানে চেনেহৰ মানে বগা ঘোঁৰাটো ইয়াতে মানে তেওঁ বলি দিছিলে দান দিছিল আৰু আমি এই আপোনাৰ ফাইনেলি আহি পালোহি আপোনাৰ টিপাম টিপামৰ যিটো আপোনাৰ দেওহাল থান এইখন দেওহাল থান থান পালহি দেখিছে এইখন আপোনাৰ দেওশাল থান আৰু এতিয়া আগতকৈ অলপ উন্নত কৰিলে বাৰু আপোনাৰ যিহেতু এটা বুৰঞ্জী প্ৰকৃত দেখিছেনে আপোনাৰ এই ঠাইডোখৰ বহুত ওখত মানে বহুত ওপৰত আছে মানে যা যাতে আপোনাৰ বানপানী হওক নদীয়ে হওক মানে যাতে ইয়াত আপোনাৰ কোনো গৰাখন বা হেৰি কৰিব নোৱাৰে আপোনাৰ নাই সেইটো কাৰণে আপোনাৰ এই ইমান উপজেগাটো মানে বাচি লৈছিলে তেওঁলোকে আহোমসকল প্ৰায় মানে দুখৰ ওপৰত সেই বগাই বগাই আমি ফাইনেলি আহি পালোঁহি এইখন দেওশালী থান মেইন মানে ইয়াৰ থাৰ্মখন এইখনেই হয় একেবাৰে ওপৰত আছে মানে পাহাৰটো ওপৰত আছে

তাকেদি ইমান পৰিৱেশ চাৰিওফালে আৰু পাহাৰবোৰত চাৰিওফালে চাহৰ পৰা বাগান বনাই থৈছে আৰু সেইকাৰণে আৰু এইখনে হৈছে আপোনাৰ টিপাম দেওশালী থাম এইখন চব এয়া আমি বৰ্তমান আহি পালোহি এই ৰাজধানী টিপাম ইয়াতে ৰাজধানী পাতিছিল আৰু ইয়াত দেখিছেই নহয় বুৰঞ্জী পৰসাই এই টিপাম দেওশালী পৰ্বত বৰষুম গঢ়োটা চাউলুং চুকাফাই বাৰশ আঠাইছ খ্ৰীষ্টাব্দত আঘোণ মাহত ইষ্ট দেৱতাক স্মৰণ কৰি নিজৰ মানে বগা ঘোঁৰা বলি দি প্ৰথম ৰাজধানী প্ৰতিষ্ঠা কৰিছিল আৰু নিজৰ ৰাজত্ব পাতনি মেলিছিল আৰু ধুনীয়াকৈ ইয়াতে চাইনবোৰ্ডখন আছে বাকী এইফালে আৰু বহুত ধুনীয়া ঠাই এইফালে বেলিও ডুবু ডুবু হৈছে আমিও যাওঁগৈ আৰু ভিডিঅ'টো কেনে পালে আপোনালোকে কমেণ্ট কৰি জনাব তেতিয়াহ'লে ঐতিহাসিক আৰু বুৰঞ্জী প্ৰসিদ্ধ ঠাই হিচাপে এই ঠাইখিনি যিমানখিনি ডেভেলপ হ'ব লাগে সিমানখিনি বৰ্তমানলৈকে হোৱা নাই সেয়ে চৰকাৰক অনুৰোধ কৰিম যাতে হাবুঙৰ নিচিনাকৈ এই ঠাইখিনিও যদি অলপ উন্নত হয় তেনেহ'লে ইয়ালৈও মানুহে চাবলৈ আহিব আৰু ভাল হ'ব মানে তেতিয়া তেনেহ'লে আজিলৈ আহোঁ আৰু ভিডিঅ'টো কেনে পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদি ভাল পায় তেনেহ'লে শ্বেয়াৰ কৰিব বাই বাই